ইজন মত তোৰ ভাগু নবৈলে কপাল ৰাম কৃষ্ণ ইজন মত তোৰ ভাগ নবৈল কপালে তোৰ পৰাই বুটুৰ তোক ভালে ভালে ৰাজ সমাজত আৰু বুলিলা বিস্তাৰ ভাল মন্দ কোনো বুলিলানি পবৰ নপাইলত কুমাৰে কাষত উঠিবাক আৰু মহদৈ বুলিলত সৰ্ববাক নিস্পাৰ পাৰ মুকগনিৰ অতিশয় দিগসৰে বিষ্ণুৰতা বীৰাবৰ নাৰী পূৰ্বৰ প্ৰতিমাতনু সুকুমাৰী বোলা বদননিৰ মন যেন পূৰ্ণ হীৰ কলা স্তনী মধ্যখিনী আকাশৰ পৰা যেন পৰিল ৰোহিণী নলিন নেত্ৰহনিত বহি যায় ধাৰে মুখত তিলকে কপাক বস্তু নহৰে বনত পুৱা জুইৰতা কপ পাইলা মনপুৰা জুইৰ তাপ পাইলতা জপায় যাই যেন পৰিল সে তন নাহি গায় পুৰুষিৰ বাক্য বৰ্জ হুমুৰি হুমুৰি কান্দে মহাদৈ কুমা লোককালে পাছে কতো ক্ষণে চিত্ত কৰিল থিৰ আজোৰন্তে শুনি তীৰ বাক্য নাহে মুখে ঘনে ঘনে নিৰাশাস এজন্ত মহা দুখে মুখ চাই না কান্দা না কান্দা মুদ দয়াৰ পুতাই ধান মনে বাপু শুনা মোৰ কথা পুৰুষিক আৰু জ্ঞান কৰা হাৰ বৃথা ভাগি দুখ নধুৰু পৰৰ বুজিবাক লাগে দুখ বিদিলি পিতাৰ পূৰ্বত লোকক আমি কৰিলো নষ্ট সিকাৰণে ইজনত পাউন কষ্ট জগত হিত পুৰুষিৰ বুলিল জগত হিত পুৰুষিত
সাগৰ গঢ়ে বুলি জাত ইজনত মাধৱক আৰাধা সাক্ষাৎ নয়ন এক নাৰায়ণ বিনে তুৰই তু দুখ কন্যা গয়ানে কোনে যদিহে উত্তম সম্পত্তি ভজ দেৱে ভকতব ফল যদুপতি যাৰ পদ হেবি ব্ৰহ্মা নিমিলন্ত সৃষ্টি লভিল উত্তম পদ পদ্ম প্ৰেম সৃষ্টি